নমস্কাৰ সকলোকে স্বাগতম জনালো মন্টু ডিফেন্স আসামলৈ এটা বহুতে ভাল খবৰ লৈ আহিছো ৰেলৱে বিভাগত চাকৰি 2026 ৰেলৱে বিভাগত 10,000কৈ অধিক ভেকেন্সি দুটা বিভাগত পদ মুকলি কৰা হৈছে কি বিভাগত পদ মুকলি কৰা হৈছে এপ্লাই কৰিবলৈ হলে কোৱালিফিকেশনস কিমান লাগিব বয়সৰ সময়সীমা কিমানৰ পৰা কিমানলৈকে দিয়া হৈছে কেতিয়াৰ পৰা এপ্লাই হৈছে সকলো তথ্য মই আপোনালোকক ফুল ডিটেইলছ জনাবলৈ বিচাৰিছো সব ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেলে চেনেলটো সাবস্ক্ৰাইব কৰি লব ভিডিও ডেসক্ৰিপচনত ৰেলৱে ফালৰ পৰা যি অফিচিয়েল এডভাৰটাইজমেন্ট জাৰি কৰা হৈছে তাৰে তথ্য ভিডিও ডেসক্ৰিপচনত দিয়া আছে গৈ আপোনালোকে নিজেও চেক কৰিব পাৰিব এটা ভিডিওটো যেতিয়া সম্পূৰ্ণ তথ্য মই আপোনালোকক জনাবলৈ বিচাৰিছো ৰেলৱে বিভাগত যিখিনি পদ মুকলি কৰা হৈছে তাৰে তথ্য মই আপোনালোকক জনাম সব ভিডিওটো একেলগে চাই থাকিব আৰু লগতে এখিনিতে আপোনালোকক জনাই থওঁ যে যিসকল ক্যান্ডিডেটে এসএসসি জিডি কনস্টেবল 2027 বৰ্ষৰ পদবিলাকত যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়া হলে আপোনালোকে এতিয়া পৰাই ভালকে ৰিটেন এক্সামৰ বাবে প্ৰস্তুতি চলাব লাগিব তাৰ বাবে এখন বেচ বুক লৈ আহিছো এখনৰ নাম হৈছে এডুকাজন পাব্লিকেশনৰ ফালৰ পৰা লঞ্চ কৰা হৈছে এসএসসি জিডি কনস্টেবল 2027 বৰ্ষৰ সিবিটি কম্পিউটাৰ বেসড এক্সামৰ বাবে ইয়াতে অল সাবজেক্টৰ বুক अवेलेबल পাব মেথছৰ বুক পাব ৰিজনিংৰ বুক পাব জেনাৰেল নলেজৰ বুক পাই যাব আৰু লগতে পাৰ্ট ডি হিন্দী বুকো আপোনালোকে अवेलेबल পাই যাব আৰু লগতে আগতে হোৱা এক্সামৰ কোৱেশ্চন পেপাৰ সমূহও আপোনালোকে এই বুক কিখনত আপোনালোকে দেখিবলৈ পাব যদিহে আপোনালোকে এসএসসি জিডি কনস্টেবল 2027 বৰ্ষৰ ৰিটেন এক্সামৰ বাবে যদি ভাল বুক বিচাৰি আছে তেতিয়াহলে আপোনালোকে এই এডুকাজন বুকখন আপোনালোকে বাই কৰি লব পাৰিব বাই কৰা লিংক ভিডিও ডেসক্ৰিপচনত Amazon আৰু Flipkartৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে এতিয়া বাই কৰি লওক বেষ্ট বুক এসএসসি জিডি কনস্টেবল 2027 বৰ্ষৰ ৰিটেন এক্সামৰ বাবে এটা ৰেলৱে বিভাগত যি 10,000কৈ অধিক ভেকেন্সি মুকলি কৰা হৈছে তাৰে তথ্য মই আপোনালোকক জনাবলৈ বিচাৰিছো প্ৰথম বিভাগটো মুকলি কৰা হৈছে আৰআৰবি ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ড টেকনিচিয়ানৰ বাবে ভেকেন্সি মুকলি কৰা হৈছে 6,585টা ভেকেন্সি ডিপাৰ্টমেন্ট নেম ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ড আৰআৰবি ফালৰ পৰা এখিনি ভেকেন্সি মুকলি কৰা হৈছে এপ্লাই প্ৰসেস অনলাইন মাধ্যমত এই পদৰ কাৰণে আবেদন কৰিব লাগিব আৰু ইয়াৰ এপ্লাই লাষ্ট ডেট হৈছে 29 জুলাই 2026 জব লোকেশন অল ইণ্ডিয়া কেণ্ডিডেট এপ্লাই কৰিব পাৰিব জব লোকেশনস অল ইণ্ডিয়া টোটাল ভেকেন্সি 6,585টা ভেকেন্সি মুকলি কৰা হৈছে টেকনিচিয়ানৰ কাৰণে ইম্পৰ্টেন্ট ডেট ইয়াৰ নটিফিকেশন ৰিলিজ হৈছিল 29 জুন 2026 আৰু এপ্লিকেশন ষ্টাৰ্ট হৈছে 30 জুন 2026 আৰু ইয়াৰ এপ্লাই লাষ্ট ডেট হৈছে 29 জুলাই 2026 আৰু যদি এপ্লাই কৰোতে এপ্লিকেশন ফৰ্মখন যদি কিবা ভুল কৰে তেতিয়ালে ভুলৰ শুধৰণি কৰিব পাৰিব 1 আগষ্টৰ পৰা 10 আগষ্ট 2026 ভিতৰত এইখিনি তাবা নেক্সট হৈছে বয়সৰ সময়সীমা আৰআৰবি টেকনিচিয়ান গ্ৰেড 1 সিগনেলত এপ্লাই কৰিবলৈ হলে মিনিমাম এজ 18 বছৰ হ'ব লাগিব ম্যাক্সিমাম 33 বছৰলৈকে এপ্লাই কৰিব পাৰিব টেকনিচিয়ান গ্ৰেড 3 পদবিলাকত এপ্লাই কৰিবলৈ হলে বয়সৰ সময়সীমা মিনিমাম 18 বছৰ হ'ব লাগিব ম্যাক্সিমাম 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব লগতে ইলেকশ্যন দিয়া হৈছে এসসি এসটি সকলৰ কাৰণে 5 বছৰ আৰু ওবিসি এমওবিসি বিলাকৰ কাৰণে দিয়া হৈছে 3 বছৰৰ ইলেকশ্যন তাবা নেক্সট আৰআৰবি টেকনিচিয়ানৰ ভেকেন্সি ডিটেইলছ টেকনিচিয়ান গ্ৰেড 1 সিগনেলত আছে 323টা ভেকেন্সি টেকনিচিয়ান গেটিত আছে 6,242টা ভেকেন্সি টোটাল 6,585টা ভেকেন্সি মুকলি কৰা হৈছে এপ্লিকেশন ফিজ ইউআৰ ওবিসি ইডব্লিউএছ বিলাকে 500 रुपीस পেমেন্ট কাটিব লাগিব এসসি এসটি ফেমিলি বিলাকে 250 रुपीस পেমেন্ট কাটিব লাগিব বাকি পেমেন্ট অনলাইন মাধ্যমত কাটিব লাগিব তাবা নেক্সট আৰআৰবি টেকনিচিয়ান এডুকেশনৰ কোৱালিফিকেশনৰ ডিটেইলছ টেকনিচিয়ান গেট 3 এপ্লাই কৰিবলৈ হলে আপোনালোকে মেট্ৰিক পাস কৰিব লাগিব আৰু লগতে আইটিআই এখন আপোনালোকৰ সাৰ্টিফিকেট থাকিব লাগিব এনসিভিটি বা এসসিভিটি আৰু যদি আপোনালোকৰ এপেন্ডিক্স কৰিছিল তেতিয়াহলে আপোনালোকে এই পদৰ কাৰণে আবেদন কৰিব পাৰিব তাবা নেক্সট টেকনিচিয়ান গ্ৰেড 1 সিগনেলত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ এডুকেশন কোৱালিফিকেশন বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং অৰ টেকনলজি যদি আপোনালোকৰ আছে তেতিয়াহলে আপোনালোকে টেকনিচিয়ান গ্ৰেড 1 সিগনেলত আপোনালোকে এপ্লাই কৰিব পাৰিব তাবা নেক্সট হৈছে আৰআৰবি টেকনিচিয়ান ৰিক্ৰুটমেন্ট 2026 ৰ সিলেকশন প্ৰসেস ফাৰ্স্ট টাইম হ'ব স্টেজ 1 ত সিবিটি ৰিটেন টেষ্ট স্টেজ 2 ত হ'ব আপোনালোকৰ ডকুমেন্ট ভেৰিফিকেশন তাপা স্টেজ 3 ত আপোনালোকৰ মেডিকেল এক্সামিনেশন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই আৰআৰবি টেকনিচিয়ান ৰিক্ৰুটমেন্ট 2026 যদি ফৰবিলাকৰ প্ৰতি ইন্টাৰেষ্ট আছে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেতিয়াহলে আপোনালোকে এই এপ্লাই লিংকত ক্লিক কৰি আপোনালোকে আবেদন কৰি ল'ব পাৰিব 29 জুলাই 2026 ৰ ভিতৰত আৰু অফিচিয়েল ফুল এডভাৰটাইজমেন্টখন আপোনালোকে যদি চেক আউট কৰিব বিচাৰে এই ক্লিক হে অপচনটোত ক্লিক কৰি আপোনালোকে ফুল এডভাৰটাইজমেন্টখন চেক কৰি ল'ব এপ্লাই কৰা আগত এইখিনি আপোনালোকৰ টেকনিচিয়ানৰ ভেকেন্সি বিষয়ে আপোনালোকে গম পালে নেক্সট ভেকেন্সি খিনি মুকলি কৰা হৈছে ৰেলৱে বিভাগৰ ৰেলৱে আৰআৰবি জেই জুনিয়ৰ ইঞ্জিনিয়াৰ কাৰণে এখিনি ভেকেন্সি মুকলি কৰা হৈছে ডিপাৰ্টমেন্ট নেম ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ড অনলাইন যোগেদি এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট
19 ছেপ্টেম্বৰ 2024 অল ইণ্ডিয়াৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব টোটেল ভেকেঞ্চি 4098টা ভেকেঞ্চি মুকলি কৰা হৈছে পোষ্ট নেম JEE জুনিয়ৰ ইঞ্জিনিয়াৰ কাৰণে এইখিনি ভেকেঞ্চি মুকলি কৰা হৈছে ইম্পৰ্টেণ্ট ডেট শ্বৰ্ট নটিচ ৰিলিজ হৈছে 21 জুলাই 2024 আৰু ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'ব 14 আগষ্ট 2026 পৰা এপ্লাই ষ্টাৰ্ট হ'ব তাৰপৰা নেক্সট হৈছে RRB JEE ৰিক্ৰুটমেণ্ট 2026 এজ লিমিট এপ্লাই কৰিবলৈ হ'লে মিনিমাম এজ 18 বছৰ হ'ব লাগিব মেক্সিমাম এজ 33 বছৰলৈকে এপ্লাই কৰিব পাৰিব লগতে এজ ইলেকশ্যন দিয়া হৈছে SC ST সকলৰ কাৰণে 5 বছৰ আৰু OBC MOBC বিলাকৰ কাৰণে ইয়াত দিয়া হৈছে 3 বছৰ এজ ইলেকশ্যন এপ্লিকেশ্যন ফিজ ইউআৰ OBC বিলাকে 500 rupees পেমেণ্ট কাটিব লাগিব বাকি SC ST EWS বিলাকে 250 rupees পেমেণ্ট কাটিব লাগিব পেমেণ্ট মোড অনলাইন মাধ্যমত পেমেণ্ট কাটিব লাগিব তাৰপৰা নেক্সট RRB JEE ৰিক্ৰুটমেণ্ট 2026 এডুকেশ্যনৰ কোৱালিফিকেশ্যন ডিগ্ৰী এণ্ড ডিপ্ল'মাৰ যদি আপোনালোকে কৰিছিলে তেতিয়াহ'লে আপোনালোকে RRB JEE ৰিক্ৰুটমেণ্ট 2026 পদবিলাকত আপোনালোকে আবেদন কৰিব পাৰিব বৰ্তমান শ্বৰ্ট নটিফিকেশ্যন আহিছে ফুল নটিফিকেশ্যন এতিয়ালৈকে বৰ্তমান অহা নাই ফুল নটিফিকেশ্যন যেতিয়া আহিব তেতিয়া আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছবিলাক আপোনালোকে গম পাব কিন্তু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম আপোনালোকে ডিগ্ৰী অন এণ্ড ডিপ্ল'মা আপোনালোকৰ থাকিব লাগিব তেতিয়াহে এপ্লাই কৰিব পাৰিব তাৰপৰা নেক্সট RRB JEE ৰিক্ৰুটমেণ্ট 2026 চিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম হ'ব কম্পিউটাৰ বেছড টেষ্ট CBT 1 তাৰপৰা নেক্সট CBT 2 হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা একেবাৰে শেষত আপোনালোকৰ মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই ফৰ RRB JEE ৰিক্ৰুটমেণ্ট 2026 যদি এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে 14 আগষ্টৰ পৰা আপোনালোকে এই পদৰ কাৰণে আবেদন কৰিব পাৰিব কিন্তু বৰ্তমান ফুল নটিফিকেশ্যন অহা নাই শ্বৰ্ট নটিফিকেশ্যনত ক্লিক কৰি আপোনালোকে শ্বৰ্ট নটিফিকেশ্যনখন আপোনালোকে চেক কৰিব পাৰিব এই বিষয়ে আপোনালোকে গম পায় ৰেলৱে বিভাগত প্ৰায় 10,000তকৈ অধিক ভেকেঞ্চি মুকলি কৰা হৈছে JEE আৰু টেকনিচিয়ানৰ কাৰণে সো এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সকলোৱে গম পাওক সো আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ